নমস্কাৰ। আজি আকৌ মই আপোনালোকৰ সন্মুখত উপস্থিত হৈছোঁ এটা নতুন গুৰুত্বপূৰ্ণ বিষয় লৈ। এই বিষয়বস্তুলৈ যোৱাৰ আগতে মই মোৰ নতুন দৰ্শকসকলক ৰিকুৱেষ্ট কৰিম যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লয় আৰু লাইক কৰে, শ্বেয়াৰ কৰে আৰু কমেণ্ট কৰে। ধন্যবাদ। আজিৰ বিষয়বস্তুটো অলপ গুৰুত্বপূৰ্ণ। আজিকালি আমি অনলাইন ট্ৰেঞ্জেকশ্যনে কৰোঁ। ডাইৰেক্ট বেংকলৈ গৈ আমি ট্ৰেঞ্জেকশ্যন নকৰোঁ। ট্ৰেঞ্জেকশ্যনবিলাক অনলাইনৰ জৰিয়তে হয়, মেক্সিমাম ট্ৰেঞ্জেকশ্যন। আৰু ট্ৰেঞ্জেকশ্যন অনলাইনৰ জৰিয়তে হোৱাৰ কাৰণে দিনক দিনে ফিনেন্সিয়েল যিবিলাক স্কেম সেইটো দিনক দিনে বৃদ্ধি পাইছে আৰু অনলাইন ফ্ৰডটো বৃদ্ধি পোৱা দেখা যায়। These frauds were predominantly related to credit, debit cards, internet transaction, etc. এই যে ফ্ৰড হয়, সেই ফ্ৰডটো ক্ৰেডিট, ডেবিট কাৰ্ডছ, ইণ্টাৰনেট ট্ৰেঞ্জেকশ্যনৰ লগত সম্পৰ্কিত। এতিয়া মই কেতবোৰ ইম্পৰ্টেণ্ট ষ্টেপছৰ কথা আপোনালোকৰ আগত ৰাখিম, অৰ্থাৎ এনেকুৱা ধৰণৰ some important steps to follow if you fall victim to online fraud. অনলাইন ফ্ৰডৰ যদি ভিক্টিম আপুনি হয় তেতিয়াহ'লে কেতবোৰ ইম্পৰ্টেণ্ট ষ্টেপ আছে, সেইখিনি আপুনি অৱলম্বন কৰিব লাগিব। এতিয়া ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই উইথ দি ফ্ৰড কেছেছ ইনক্ৰিজিং, দি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া has started taking measures in order to avoid such scams or at least make the victimized party aware of a scam happening. Fraud to increasing হোৱাৰ লগে লগে, অনলাইন ফ্ৰড ইনক্ৰিজিং হোৱাৰ লগে লগে ৰিজাৰ্ভ বেংক ইণ্ডিয়াই কেতবোৰ পদ্ধতি অৱলম্বন কৰিছে যাৰ ফলস্বৰূপে এই যাতে স্কেমটো অভইড কৰিব পাৰি আৰু যিজন ফ্ৰডৰ ভিক্টিম হয় তেওঁ যাতে সেই স্কেমটোৰ কথা গম পায়। All banks nowadays send messages as soon as any debit or credit transaction is completed in a bank account. যেতিয়া কোনোবা এজন ব্যক্তিয়ে বেংক ট্ৰেঞ্জেকশ্যন কৰে, ক্ৰেডিট কাৰ্ডেই হওক বা ডেবিট কাৰ্ডৰ জৰিয়তে, তেতিয়া তেওঁ এটা মেছেজ পায় নিজৰ মোবাইলত। দিছ কুড বি UPI, এইটো UPI হ'ব পাৰে, নেট বেংকিং হ'ব পাৰে, ATM উইথড্ৰল হ'ব পাৰে, কাৰ্ড চুৱাইপিং এক্সেট্ৰা এইবোৰ হ'ব পাৰে। দি কাষ্টমাৰ্ছ ৰিচিভ মেছেজেছ আফটাৰ এভৰি ট্ৰেঞ্জেকশ্যন। প্ৰত্যেকটো ট্ৰেঞ্জেকশ্যনৰ পিছতে সেই কাষ্টমাৰজনে কিন্তু মেছেজটো তেওঁৰ মোবাইলত পায়। গতিকে ইফ ইউ নটিছ এনি ট্ৰেঞ্জেকশ্যন ডেট ৱাজ নট ডান বাই ইউ অৰ ইজ এ ফ্ৰড, তেনেকুৱা ধৰণৰ যদি ট্ৰেঞ্জেকশ্যন এটা হৈছে, আপোনাৰ নটিছত আহিছে কিন্তু আপুনি কৰা নাই আৰু ফ্ৰড বুলি আপুনি অনুমান কৰিছে, তেতিয়াহ'লে দিছ ইজ ওৱান অপশ্যন ইউ কেন ইউটিলাইজ টু ইনফৰ্ম ইউৰ বেংক ৰিগাৰ্ডিং ফ্ৰড। তেনেকুৱা পৰিস্থিতিত আপুনি ইমিডিয়েটলি বেংকক ইনফৰ্মেশ্যনটো দিব। এতিয়া কথা হৈছে RBI কি কয়। এজ পাৰ দি RBI, if you have suffered a loss due to unauthorized electronic transactions, your liability may be limited. Liability limited হ'ব পাৰে, but also zero if you notify your bank immediately. অৰ্থাৎ ফ্ৰডটো আপোনাৰ নটিছত যদি নটিছত আহিছে বা আনঅথৰাইজ ইলেক্ট্ৰনিক ট্ৰেঞ্জেকশ্যন এটা হৈছে, তেতিয়াহ'লে আপুনি ইমিডিয়েটলি বেংকক ইণ্টিমেশ্যন দিব। তেতিয়া আপোনাৰ লাইবিলিটি মে বি লিমিটেড হ'ব পাৰে, বাট অলছ' জিৰ' হ'ব পাৰে লাইবিলিটিটো আপোনাৰ পাৰ্টত। এতিয়া if the victim informs the bank within a stipulated amount of time, that is 3 days of the financial fraud, 3 দিনৰ ভিতৰত যদি খবৰ দিয়ে ফ্ৰড হোৱাৰ পৰা ভিক্টিমজনে, তেতিয়াহ'লে the onus falls on the bank to prove the customer has not been a victim of the fraud. Earlier the customer had to prove that she was the victim. আগতে কাষ্টমাৰে এইটো প্ৰমাণ কৰিব লাগিছিলে যে তেওঁ ভিক্টিম আছিলে। আৰু এটা কথা কৈছে, এইটো ইম্পৰ্টেণ্ট, দি অনাৰ্ছ ফলছ অন দি বেংক। বেংকৰ দায়িত্ব এইটো প্ৰমাণ কৰাটো, টু প্ৰুভ দি কাষ্টমাৰ, কি প্ৰমাণ কৰিব, দি কাষ্টমাৰ হেজ নট বিন এ ভিক্টিম অফ দি ফ্ৰড, ফ্ৰডৰ ভিক্টিম নহয় বুলি প্ৰমাণ কৰিব লাগিছিল বেংকে। এতিয়া আগতে কি হৈছিলে, আৰ্লিয়াৰ দি কাষ্টমাৰ হেড টু প্ৰুভ ডেট she was the victim. কাষ্টমাৰে প্ৰুভ কৰিব লাগিছিল যে তেওঁ সেই ফ্ৰডটোৰ ভিক্টিম হয়। এতিয়া ইফ দি ফ্ৰড ইজ ৰিপৰ্টেড এণ্ড প্ৰভেন, যদি ফ্ৰডটো ৰিপৰ্ট কৰা হয় আৰু যদি প্ৰমাণ হয়, দি বেংক হেজ টু পে দি এণ্টায়াৰ এমাউণ্ট টু দি কাষ্টমাৰ। অৰ্থাৎ যদি ফ্ৰড হৈছে বুলি ৰিপৰ্ট কৰে আৰু যদি প্ৰমাণ কৰিব পাৰে, প্ৰমাণ হৈ যায়, তেতিয়াহ'লে কিন্তু বেংকে গোটেই এণ্টায়াৰ এমাউণ্টটো দিব লাগে। সেইকাৰণে কৈছে দি বেংক হেজ টু পে দি এণ্টায়াৰ এমাউণ্ট টু দি কাষ্টমাৰ, এণ্টায়াৰ এমাউণ্টটো কাষ্টমাৰক দিব লাগে। এতিয়া এজ পাৰ দি RBI ৰিফাণ্ড ৰুলছ, ৰিফাণ্ডৰ ফ্ৰড হ'ল, পইচাটো ওলাই গ'ল, এতিয়া ৰিফাণ্ডৰ ক্ষেত্ৰত RBI কি ৰুলছ আছে বা RBI কি কয়। As per the RBI refund rules,
If the fraud is reported within 3 days, এই ফ্রডটো যদি 3 দিনের ভিতরে যদি রিপোর্ট করা হয়, no liability lies with the victim, তেতিয়াহ'লে ভিক্টিমৰ ওপৰত লাইবিলিটিটো নাথাকে। If it is reported within 3-7 days, 3 দিনৰ পৰা 7 দিনৰ ভিতৰত যদি ৰিপোৰ্ট কৰে, তেতিয়াহ'লে কি হ'ব? The bank refunds the transaction amount or the maximum liability amount. তেতিয়া 3 পৰা 7 দিনৰ ভিতৰত যদি কৰে, তেতিয়া বেংকে ৰিফাণ্ড কৰিব এমাউণ্টটো আৰু the maximum liability amountটোৱে ৰিফাণ্ড কৰিব, whichever is earlier. If reported after 7 days, যদি 7 দিনৰ পিছত আপুনি ৰিপোৰ্ট কৰে, তেতিয়াহ'লে depends on the bank's policy. If after reported 7 days আপোনাক ৰিফাণ্ড কৰিব নকৰে, সেই কথাটো ডিপেণ্ডছ অন দি বেংকছ পলিচিৰ ওপৰত ডিপেণ্ড কৰিব। চ' ইট ইজ ইম্পৰ্টেণ্ট টু ৰিমেইন ভিজিলেণ্ট এণ্ড টু ৰিপৰ্ট দি ফ্ৰড এজ চুন এজ পচিবল। গতিকে এইটো গুৰুত্ব সহকাৰে ল'ব লাগে। ফ্ৰড হোৱাৰ লগে লগে ৰিপৰ্ট কৰিব লাগে, যিমান সোনকালে পাৰে ৰিপৰ্ট কৰিব লাগে। এতিয়া হাউ লং ডাজ ইট টেক টু গেট দি মানি বেক? কিমান দিন লাগিব পাৰে পইচাটো পাবৰ কাৰণে, ৰিফাণ্ডটো ঘূৰাই পাবলৈ? আফটাৰ দি বেংক ইজ ইনফৰ্ম অফ দি ফ্ৰডৰ বিষয়ে যেতিয়া বেংকক ইনফৰ্ম কৰা হয়, it will take around 10 days for the money to be credited back to the victim's account as per the RBI guidelines. অর্থাৎ after the bank is informed of the fraud, inform কৰাৰ পিছত it will take around 10 days for the money to be credited back to victim's account. 10 দিন লাগিব পইচাটো ঘূৰাই দিওঁতে as per the RBI guidelines. In cases where the liability of the customer has to be decided, the complaint has to be addressed within 90 days. অর্থাৎ in cases where the liability of the customer has to be decided, liability যেতিয়া ডিসাইড কৰা হ'ব, the complaint has to be addressed within 90 daysৰ ভিতৰত কমপ্লেইনটো কিন্তু এড্ৰেছ কৰিব লাগিব। এতিয়া do banks refund fraud money? ঘূৰাই দিয়ে নেকি? If they find that fraud did not, if they find that যদি বেংকে এইটো বিচাৰি পায় fraud did indeed occur, fraudটো হৈছে, they are obligated to refund the কাৰ্ড হোল্ডাৰ। যদি ফ্ৰডটো হৈছে বুলি প্ৰমাণ হয় বা ফ্ৰড ডিড ইনডিড অকাৰ হৈছে, তেতিয়াহ'লে কিন্তু বেংক আৰ অব্লিগেটেড টু ৰিফাণ্ড দি কাৰ্ড হোল্ডাৰ, ঘূৰাই দিবলৈ দায়িত্ব আহি পৰে বেংকৰ। ইফ দি বেংক নিডছ মোৰ টাইম টু ইনভেষ্টিগেট, যদি বেংকে বিচাৰে যে ইনভেষ্টিগেশ্যনটোৰ কাৰণে আৰু সময় লাগে, দে কেন টেক আপ টু 45 days, তেতিয়াহ'লে 45 daysলৈকে তেওঁলোকে সময় ল'ব পাৰে। বাট দে মাষ্ট এট লিষ্ট টেম্পৰাৰী ৰিটাৰ্ণ দি ফাণ্ডছ। এটলিষ্ট যদি 45 days লাগে, তেতিয়াহ'লে এটলিষ্ট টেম্পৰাৰীলি ৰিটাৰ্ণ দি ফাণ্ডছ, টেম্পৰাৰীলিকে ফাণ্ডটো ৰিটাৰ্ণ কৰিব টু দি কাৰ্ড হোল্ডাৰ্ছ একাউণ্ট বাই 10 day ডেডলাইন। এইখিনি হ'ল, এই উত্তৰটো হ'ল ডু বেংকছ ৰিফাণ্ড ফ্ৰড মানি। ইয়াৰ পিছত আহিল যে ফ্ৰডটো হ'ল, ফ্ৰড হোৱাৰ পিছত ইণ্ডিয়ান পিনেল কোডত কেনেকুৱা ধৰণৰ পানিছমেণ্টটো হ'ব পাৰে। এতিয়া ছেকশ্যন 406 প্ৰেছক্ৰাইবছ পানিছমেণ্ট ফৰ criminal breach of trust, which is imprisonment extending to 3 years or fine or both. অৰ্থাৎ 406ৰ আধাৰত IPC পানিছমেণ্ট হ'ব পাৰে বেংক ৰিলেটেড ফ্ৰডৰ 3 বছৰ কাৰাবাস আৰু জৰিমনা, আৰু কাৰাবাস আৰু জৰিমনা দুইটা হ'ব পাৰে। আৰু এটা ছেকশ্যন আছে IPCত, সেইটো হৈছে ছেকশ্যন 409 অফ দি IPC, which prescribes higher imprisonment of up to 10 years in respect of criminal breach of trust by a public servant or by a banker or merchant or agent. অৰ্থাৎ দুই প্ৰকাৰৰ পানিছমেণ্ট হ'ব। এক প্ৰকাৰ হ'ল 406 IPC, তাত 3 বছৰ কাৰাবাস, জৰিমনা, আৰু কাৰাবাস আৰু জৰিমনা দুইটা হ'ব পাৰে। আৰু ছেকশ্যন 409 IPCৰ মতে হায়াৰ ইম্প্ৰিজনমেণ্ট হ'ব পাৰে, যিটো 10 বছৰলৈকে কাৰাবাস হ'ব পাৰে in respect of criminal breach of trust by a public servant or by a banker or merchant or agent. অৰ্থাৎ ইয়াৰ পৰা আমি এইটোৱে বুজি পাওঁ, বেংকৰ যিটো অনলাইন ফ্ৰড হয়, সেই ফ্ৰডৰ পৰা যিজন ভিক্টিম তেওঁ ৰিলিফ পাব পাৰে। ইয়াত যিটো RBI যিখিনি কথা উল্লেখ কৰিছে তাৰ জৰিয়তে ৰিলিফ পাব পাৰে, আৰু ইণ্ডিয়ান পিনেল কোডত তাৰ শাস্তি বিহাৰো ব্যৱস্থা আছে। নমস্কাৰ, আজিলৈ ইমানতে সামৰণি মাৰিলোঁ। খণ্ডটিত আৰু এটা নতুন বিষয়বস্তু লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম। ধন্যবাদ।